আমার অখিল গগৈ ডাঙরিয়া কথাকে হি ইয়ং মানুষ কিন্তু ইয়ার পলিউশন পলিউশন হওয়ার কারণে দাঁড়িয়ে আমার আমাকে হলো দাড়ি চুলি পকিছে প্রদূষণের কারণে দাড়ি চুলিবিল পকিব লাগে পকিব নেলাগে না কেতিয়াও ফেল মরা মানুহ নহয় মই তো জুজ জুজ করিব জনা মানুহ প্রত্যেকটো প্রশ্নৰ উত্তৰ দিছো ৰাজ্যত প্ৰদূষণ বৃদ্ধি হোৱাৰ কাৰণে দাড়ি আৰু চুলি পকিছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ আৰু এই কথা সদনত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই তেওঁক টিপ্পনী কৰিছে মন্ত্ৰী টিপ্পনীটো আপুনি কিদৰে লৈছে মানে দাড়ি চুলি পকিছে প্ৰদূষণৰ কাৰণে নহয় মানে কথাটো হ'ল আজি বিধানসভাত মটৰ ভেহিকল টেক্সেশ্যন বিল 2022 বুলি এখন নতুন বিধেয়ক আনিছে আৰু সেই বিধেয়কখনৰ জৰিয়তে আকৌ আমাৰ গাড়িবিলাকৰ ওপৰত টেক্সেশ্যন বঢ়াবৰ কাৰণে টেক্স বঢ়াবৰ কাৰণে চেষ্টা কৰিছে তাতে দুটা কাম কৰিছে এটা হ'ল যে 15 বছৰৰ পুৰণি যিবিলাক গাড়ী সেই গাড়িবিলাকৰ ওপৰত ফাইন বহুৱাইছে গ্ৰীণ টেক্স বুলি এটা ফাইন বহুৱাইছে আমি কৈছোঁ যে ইমান বেছি ফাইন বহুৱাইছে যে ইমান বেছি ফাইন বহুৱাটো উচিত হোৱা নাই কমাব লাগে মটৰচাইকেল এখনৰ ওপৰতো আনকি 3000 টকাৰ ফাইন লগাইছে আমি কৈছোঁ যে সেইটো 1000লৈ আনক তো অট'ৰিক্সা যিমানবিলাক সেই আটাইবিলাকৰ ওপৰত তেওঁলোকে ফাইন বহুৱাইছে আমি যেতিয়া ক'লোঁ যে ঠিক আছে গ্ৰীণ টেক্স লওক কিন্তু কোনোপধ্যে এনেকুৱা গ্ৰীণ টেক্সটো মানুহৰ ওপৰত টেক্স টেৰৰিজিম হ'ব নালাগে টেক্সৰ সন্তাক সৃষ্টি কৰিব নালাগে ইমানকৈ কৰ জাপি দিব নালাগে ইমানকৈ লুটিব নালাগে এই কথাটো কওঁতে তেওঁ কৈছে যে নাই আজি অসমত আপোনালোকে গ্ৰীণ টেক্স তলবলৈ কৈছে কিন্তু আজি অখিল গগৈ দাড়ি পকিছে এইকাৰণে চুলি পকিছে এইকাৰণে যে অসমত প্ৰদূষণ হৈছে আমি যদি গ্ৰীণ টেক্স লগাই দিওঁ তেতিয়াহ'লে মই ক'বলৈ থাকি গ'ল যে আচলতে গ্ৰীণ টেক্স লগালে কি পলিউশ্যন কমি যাব নেকি গ্ৰীণ টেক্স লগালে পইচাটো পাব তো তেওঁ কৈছে যে আমি যদি গ্ৰীণ টেক্স লগাওঁ তেতিয়াহ'লে মানে হেৰি হ'ব গ্ৰীণ টেক্স লগালেহে পলিউশ্যন কমিব গতিকে এনেকুৱা ধৰণৰ বক্তব্য ৰাখিছে আমি আজি প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ যে এখন গাড়ী ধৰক আজি ইন'ভা গাড়ীখনত যদি আপুনি 15 বছৰ হৈ গ'ল তেতিয়াহ'লে তেওঁলোকক 15,000 টকাৰ ফাইন দিব লাগিব আমি কৈছোঁ যে 15,000 নহয় সেইটো মেক্সিমাম আপোনালোকে 8,000 টকা কৰক এইটো কৈছিলোঁ কিন্তু তেওঁলোকে মনা নাই দ্বিতীয়তে এই চৰকাৰখন সাংঘাতিক ধৰণে দেউলীয়া হৈ গৈছে আপোনালোকে জানে চৰকাৰখনৰ টকা নাই সেইকাৰণে কৈছে কি ওৱান টাইম তেওঁলোকে টেক্স ল'ব খুজিছে আগতে ধৰক এখন গাড়ী কিনিলে যিটো টেক্স দিব লাগে সেই টেক্সটো তেওঁলোকে 5 বছৰৰ কাৰণে টেক্স লয় এতিয়া তেওঁলোকে কৈছে যে না 15 বছৰৰ কাৰণে একেলগতে টেক্স দিয়া আৰু যদি তোমালোকে সঁচাকৈ 15 বছৰৰ কাৰণে একেলগতে টেক্স দিয়া তেতিয়াহ'লে 1% তোমালোকক টেক্স কমাই দিম 1% 100 টকাত 1 টকা আমি টেক্স কমাই দিম তো এইধৰণে কৈ আমাৰ জনতাৰ পৰা একেলগতে পইচাটো ল'ব খুজিছে কাৰণ চৰকাৰৰ হাতত ধন নাই এফালেদি মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ লৈ ঘূৰি ফুৰিছে এফালেদি তেওঁলোকে য'তে ত'তে গৈ আপোনাৰ কেবিনেট বৈঠক পাতিবৰ কাৰণে কোটি কোটি টকা খৰচ কৰিছে আনফালেদি ৰাজ্যখন চলাবৰ কাৰণে তেওঁলোকৰ হাতত ধন নাই কেন্দ্ৰীয় চৰকাৰে টকা দিয়া নাই গতিকে এনেকুৱা পৰিস্থিতিত কি হৈছে আমি কৈছিলোঁ যে আপোনালোকে এনেকৈ জনতাৰ ওপৰত বাৰম্বাৰ কৰ যদি জাপি দিয়ে আৰু যদি একেবাৰতে টেক্সটো 15 বছৰৰ কাৰণে লৈ লয় তেতিয়াহ'লে নেক্সট বাৰ চৰকাৰখন আহিলে কোনে পইচাটো কেনেকৈ পাব নেক্সট চৰকাৰখন কেনেকৈ চলিব তেতিয়া তেওঁলোকে নহয় বেলেগ বেলেগ ধৰণৰ অজুহাত উলিয়াইছে সেইকাৰণে এই মুহূৰ্তত আমি স্পষ্ট ভাষাত আজি কৈছোঁ যে নহয় এনেকুৱা বেটেৰী ৰিক্সাখনৰ ওপৰত এনেকুৱা অত্যাচাৰ কৰিলে নহ'ব বেটেৰী ৰিক্সাখনৰ ওপৰত ইমান টেক্স লগালে নহ'ব বেটেৰী ৰিক্সা এখনত 12,000, 15,000, 35,000লৈকে ফাইন লগাইছে হেলমেট নিপিন্ধাৰ কাৰণে কিমান যে ফাইন লগাইছে তো তাৰপাছত আকৌ যিকোনো গাড়ী এখনৰ ওপৰত এনেকুৱা ধৰণে ফাইন লগাইছে যে ৰাস্তাত ডকাইতৰ নিচিনাকৈ থাকি এই ট্ৰেন্সপৰ্ট অফিচাৰ কিছুমানে ডকাইতৰ নিচিনাকৈ মানুহক ধৰি কেনেকুৱাকৈ টকা আজিকালি আদায় কৰে নহয় এই কথাটো কোৱাৰ কাৰণে মানে এই কথাটো কৈ আমি কৈছিলোঁ যে এনেকুৱাকৈ টেক্স টেৰৰিজিম বা টেক্সৰ কৰৰ সন্তাস আমাৰ ওপৰত নমাব নালাগে এই কথাটো কৈছিলোঁ আৰু এই কথাটো কওঁতে তেওঁলোকে কিন্তু কোৱাৰ পাছতো কিন্তু বিলখন সংশোধন নকৰিলে তেওঁলোকৰ মতে সেই বিলখন পাছ কৰাই লৈ গুচি গ'ল ইমান দিনে আপুনি টাৰ্গেট আছিলে কিন্তু আজি দেখা গৈছে আপোনাৰ দাড়ি আৰু আপোনাৰ চুলিক টাৰ্গেট কৰিছে বিজেপিৰ মন্ত্ৰীসকলে আজি সাংঘাতিক ধৰণৰ ব্যক্তিগত আক্ৰমণো কৰিছে মোক বেলেগ ধৰণে আপোনালোকে দেখিছে যে বিলখনৰ ওপৰত মই যেতিয়া বক্তৃতা দি আছোঁ একেলগতে 7জন, 8জন, 10জনে মোক আক্ৰমণ কৰে কিন্তু ময়োতো যুঁজাৰু মানুহ মইতো কেতিয়াও ফেইল মৰা মানুহ নহয় মইতো যুঁজ কৰিব জনা মানুহ প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ দিছোঁ আৰু আজি যিমানবিলাক এনেকুৱা ধৰণৰ আইন আনিছে যিবিলাক জনগণ বিৰোধী প্ৰত্যেকখন জনগণ বিৰোধী আইনৰ অন্তৰালত থকা সকলোবিলাক দিশ উন্মুক্ত কৰি দিছোঁ ৰাইজে যদি আজিৰ দিনটোৰ মোৰ এই বিলবিলাকৰ এমেণ্ডমেণ্টৰ বক্তৃতাখিনিত চায়
তেতিয়া হলে প্রকৃত অর্থাৎ অসমখন বিজেপিয়ে কোন দিকত লৈ যাব খুজিছে এটো উপলব্ধি কৰিব পাৰিব কিন্তু এদিনত 12 খন বিল আনিছে সরকারে যেটো আপুনি অপোজ কৰিছে এটো বারবার কৈ আছিল যে এখন বিল এদিনত খুব বেছি এখন বিল আনিব লাগে তেতিয়া হলে সকলোই আমি আলোচনা কৰিব পাৰো ভালকে আলোচনা কৰিব পাৰো খুটি নাটি বালিক চাব পাৰো এতিয়া কি হৈছে 12 খন বিল লৈ আহিছে আৰু 12 খন বিল আনি লৈ তেওঁলোকক 5 মিনিটৰ বিলখন পাস কৰি দিব লাগে এটোটো এখন বিল গুটে দেখৰ ভৱিষ্যত বদলি যাব রাজ্য এখনের ভবিষ্যৎ বদলি যাব সে বিলখন একদিনের ভিতর নাইকিয়া করে দিব খুঁজে তেওঁলোকে এক ঘন্টার ভিতর 15 মিনিটের ভিতর নাইকিয়া করে দিব খুঁজে গতি এই মুহূর্তে আপনাদের মানে ভাবো যে এনেক সরকারে আমার উপর যধরনের এনেকা ধরনের জাপি দিব খুঁজছে এই ভুল হয়েছে এক রাতের ভিতর হিমন্ত বিশ্ব শর্মায় কিনা একটা কথা শুনলে রাতেপার ভিতর বিলখন চেঞ্জ করে দিলে এটা তো ভুল কথা না এটা মন্ত্রীগী আপনার যদি কলে যে প্রদূষণের কারণে আপনার চুলি জারি পকিছে সেই উত্তর আপনি কেন দিব না এই উত্তর দিবল মোট একু নাই এই মোট দিবল একু নাই ব্যক্তিগত আক্রমণ কেতিয়া করে এনেকে ব্যক্তিগত উদাহরণও কেতিয়া দিয়ে মূর সেবিলাকলে কবলগিয়া একু নাই কিন্তু মূর কবলগিয়া এই যে আমার জনতার উপর সাংঘাতিক ধরনের কর এই বিজেপি সরকারখানে লগাইছে আর সেই কারণে মানে আজি দেখাইছিল দেই এটা এটাকে দেখাইছিল যে ইলেকট্রিসিটির উপর কেনকাকে কর বহাইছে মানে দেখাইছো যে আমার গাড়ির উপর কেনকাকে কর বহাইছে এক্সাইজত কেনকাকে কর বহাইছে প্রত্যেক বিষয়তে কেনকাকে কর বহাইছে অথচ কিন্তু ফরেস্ট ডিপার্টমেন্টের কর কিন্তু বহাব পৰা নাই কারণ ফরেস্ট ডিপার্টমেন্ট লুটি লুটি পেলাব লাগে বালির নামত টকা শিলর নামত টকা এইবিলাক লুটি পেলাব লাগে তারপর কর অহা নাই বাহা নাই কিন্তু জনতারপর যেবিলা কর তুলিছে নহয় জনতাক একদম চেপি চেপি হিমন্ত বিশ্ব শর্মা সরকারে কর উঠাইছে টকা উঠাইছে গতি ইয়ার বিরোধিতা নিশ্চয় করবো আর সেইকারণে আজি করেছো।